হাইস্কুল শিক্ষান্ত পৰীক্ষাত সু খ্যাতিৰে উত্তীৰ্ণ তিনিগৰাকী মেধাবী ছাত্ৰীক সম্বৰ্ধনা জনাই অসম চাহ জনগোষ্ঠী জলহা যুৱ ছাত্ৰ পৰিষদ শোণিতপুৰ জিলা সমিতিয়ে আজি অসম চাহ জনগোষ্ঠী জলহা যুৱ ছাত্ৰ পৰিষদ শোণিতপুৰ জিলা সমিতিয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ঢেকিয়াজুলিৰ দুই নং ৱাৰ্ডৰ ফাৰহিন আলম আঞ্চলিক অসম চাহ জনগোষ্ঠী শোণিতপুৰ জিলা সমিতিৰ সভাপতি ইন্য়াজ আনচাৰীয়ে এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱাৰ লগতে সম্বৰ্ধনা পত্ৰ প্ৰদান কৰে আনহাতে ঢেকীয়াজুলীৰ মেধি চুবুৰীৰ নাজাৰা আনচাৰীক শোণিতপুৰ জিলা পৰিষদৰ সম্পাদক হাফিজুৰ ৰহমান আনচাৰীয়ে এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱাৰ লগতে সম্বৰ্ধনা পত্ৰ প্ৰদান কৰিছে ঢেকীয় এক নং ৱাৰ্ডৰ আৰ্ফিন পাৰ্বিনক পৰিষদৰ সদস্য শ্বাহজাহান আনচাৰীয়ে এখনি ফুলাম গামোচাৰেও সম্বৰ্ধনা জনোৱাৰ লগতে সম্বৰ্ধনা পত্ৰ প্ৰদান কৰে উল্লেখযোগ্য যে ঢেকীয়াজুলীৰ এক নং ৱাৰ্ডৰ নিৰ্বাসী প্ৰয়াত আব্দুল কালাম আনচাৰী আৰু মাতৃ নাজ পাৰ্বীনৰ কন্যা আৰ্ফিন পাৰ্বিনে প্ৰথম বিভাগত উত্তীৰ্ণ হৈ অসমীয়াত আশী শতাংশ ইংৰাজী বিষয়ত চৌৰান্নব্বৈ শতাংশ বিজ্ঞানত ঊনানব্বৈ শতাংশ সমাজ বিজ্ঞানত পঁচাশী শতাংশ চাৰিটা বিষয়ত লেটাৰসহ সৰ্বমুঠ চাৰিশ আঠ আঠান্নব্বৈ নম্বৰ তিয়াশী শতাংশলৈ ষ্টাৰ পাবলৈ সক্ষম হৈছে অন্যহাতে মেধিচুবুৰী নিবাসী পিতৃ মকবুল আনচাৰী আৰু মাতৃ ৱাহিদা খাতুনৰ কইনা নাজৰা আনচাৰীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈ ইংৰাজীত ছিয়াশী শতাংশ গণিত বিষয়ত আশী শতাংশ বিজ্ঞানত ছিয়ানব্বৈ শতাংশ সমাজ বিজ্ঞানত ছিয়াশী শতাংশ গণিত বিষয়ত আশী শতাংশ বিজ্ঞানত ছিয়ানব্বৈ শতাংশ সমাজ বিজ্ঞানত সাতাশী শতাংশ এই চাৰিটা বিষয়ত লেটাৰসহ সৰ্বমুঠ চাৰিশ ঊনাশী নম্বৰ ঊনাসত্তৰ দশমিক আঠ তিনি শতাংশৰ সৈতে ষ্টাৰ পাবলৈ সক্ষম হৈছে আৰু ঢেকীয়া জিলাৰ দুই নং ৱাৰ্ডৰ নিবাসী পয়াত আলম আনচাৰিয়াৰো মাতৃ আফচি আনচাৰীৰ কইনা ফাৰহিন আলম আনচাৰিয়া প্ৰথম বিভাগত উত্তীৰ্ণ হৈ ইংৰাজী বিষয়ত ছিয়ানব্বৈ শতাংশ আৰু বিজ্ঞান বিষয়ত বিয়াশী শতাংশ এই দুটা বিষয়ত লেটাৰসহ সৰ্বমুঠ চাৰিশ ঊনাষাঠি নম্বৰ সত্তৰ দশমিক পাঁচ শতাংশৰ সৈতে ষ্টাৰ পাবলৈ সক্ষম হৈছে ইয়াত সাফল্য অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই কি কৰিম বুলি ভাবিছে আগলৈ কি পঢ়িম বুলি ভাবিছা আৰ্টছ পঢ়িবা আৰ্টছ পঢ়াৰ পিছত তুমি ইয়াৰ আগলৈ আৰু কি হ'ম বুলি ভাবিছা পঢ়ি পেলাই ষ্টেট হোৱা তুমি কোনকেইটা বিষয়ত লেটাৰ পাইছা মই চাৰিটা বিষয়ত লেটাৰ পাইছোঁ ইংলিছ এছামিজ ছ'চিয়েল আৰু চাইন্স আগলৈ কি পঢ়িম বুলি ভাবিছা মই চাইন্স ল'ম বুলি ভাবিছোঁ চাইন্স লৈ পঢ়িবা আগলৈ কি হোৱাৰ ইচ্ছা আছে ডক্টৰ হ'ব